জানো বিনয়, সব জানো। আজিৰ পৰা পাঁচ বছৰ আগতে তুমি মোৰ লগত যি প্ৰতাৰণা কৰিলা তাৰ বাবে কেতিয়াও তোমাৰ মুখখন নাচাও বুলি প্ৰতিজ্ঞাবদ্ধ আছিলো। পাঁচ বছৰ আগতে মোৰ লগত কি ঘটিছিল তুমি জানিছা না? জানিবলৈ কি আছে, সকলো জানো। একো নাজানা তুমি, জনা হলে অন্তত তুমি মোৰ বিশ্বাসৰ লগত এনেকৈ নেখেলিলা। শুনা, মই তোমাক কওঁ, আজি তোমাৰ পাঁচ বছৰ আগতে মোৰ লগত কি হৈছিল। মাজনী, মই বিনয়ক লগ কৰিব খোজো। কিন্তু দেউতা, তুমি এইবোৰ? মাজনী, কোনো কিন্তু নাই। মই নেজানো বুলি ভাবিছা নেকি? মই তোমাৰ দেউতা হয়। দেউতা, তুমি? তোমাৰ সুখতে মোৰ সুখ মাজনী। ইউ আৰ মাই বেষ্ট পাপা। ঠিক আছে বাইদেউ, মন্দিৰলৈ গৈ মই তাতে গৈছো দিয়া।
তোমাক দেউতাই আমাৰ বিয়াৰ কথা পাতিবলৈ ঘৰলৈ মাতিছে। কি বিয়াৰ কথা? তুমি সঁচাকৈ কৈছা তো? আৰু 100% সঁচা আকৌ। তুমি এতিয়াই যোৱা, দেউতা ঘৰতে আছে। ঠিক আছে হ'ব দিয়া, মই এতিয়াই যাম। আহা আহা বিনয়, তোমাৰ অপেক্ষাতেই আছিলো। তুমি কত থাকা, কি কৰা, এইবিলাক জনাৰ ইচ্ছা মোৰ নাই, বাট পৰীৰ বাবেহে। হয়, পৰীয়ে মোক কৈছে যে আপুনি মোক লগ কৰিবলৈ বিচাৰিছে। আচলতে পৰীয়ে সকলোবিলাক ভুল কৈছে। তোমাক মই ইয়ালৈ তোমাৰ বিয়াৰ কথা কবলৈ মাতি অনা নাই। কিন্তু পৰীয়েতো মোক তেনেকৈয়ে কৈছে। তুমি ঠিকেই শুনিছা বিনয়, পৰীৰ বিয়া মই ডাঙৰ বিজনেছমেন এজনৰ লগত ঠিক কৰিছো। কিন্তু এয়া অসম্ভৱ। পৰীক মই ভাল পাওঁ আৰু পৰীয়ে মোক ভাল পায়। অসম্ভৱকো সম্ভৱ কৰিব লাগিব। তুমি তাইৰ পৰা আঁতৰি যোৱা, তাতেই তোমাৰ মংগল। আৰু যদি মই কোৱা কথাখিনি তুমি নামানা, তেনেহলে তোমাৰ গাঁৱত এখন ঘৰ আছে। ঘৰখনত তোমাৰ মা ভণ্টি সকলো থাকে নহয়? জানাই নহয়, মই মানুহটো বহুত একা চেকা। মই কৰিব নোৱাৰা কাম একোৱেই নাই। গতিকে তুমি কি কৰা সেইটো তোমাৰ কথা। নাই নাই ছাৰ, মই আপোনাক হাজিৰ কৰিছো, আপোনাক ভৰিত ধৰিছো। মই পৰীক পাহৰি যাব নোৱাৰো, নোৱাৰো মই পৰীক পাহৰি যাবলৈ। পাহৰিতো যাবই লাগিব, নহলে তোমাৰ ঘৰখনৰ কি হব? নাই ছাৰ, মোৰ ঘৰখনৰ লগত আপুনি সেনেকে একো নকৰিব। প্লিজ ছাৰ, মই আপোনাক কাবু কৰিছো আৰু মই আপোনাক কথা দিছো যে মই পৰীক পাহৰি যাম আৰু তাইক মই কেতিয়াও লগ নকৰো। গুড, ভেৰি গুড, যোৱা এতিয়া। আজি এজন অহংকাৰী বাপেকৰ কথাত মই যাক সবাতে গৈ ভাল পাইছিলো তেওঁক পাহৰি যাব লগা। মই নিজৰ ঘৰখনৰ কথা ভাবিয়েই আজি এটা এনেকুৱা সিদ্ধান্ত লব লগা হল। মই জীৱনত পৰীকে প্ৰথম ভাল পাইছিলো আৰু চিৰদিন ভাল পাই থাকিম। আৰু মই এইটোৱেই বিচাৰিছিলো যে পৰী হলে সুখত থাকে, আৰু আজি এইটোৱেই বিচাৰিছো যে পৰী হলে সুখত থাকক। আহিছো। মাজনী, দুটামান কথা কবলৈহে ইয়ালৈ আহিলো। নকবলৈ ভাবিছিলো, কিন্তু নকলে হয়তো তুমি ভুল বুজি থাকিলা হয়। আচলতে মাজনী, তুমি যিজন ল'ৰাক মনে প্ৰাণে ভাল পোৱা, তেওঁ আচলতে ঠগ প্ৰবঞ্চকতকৈ আন একো নহয়। দেউতা, কি কৈছা এইবোৰ? অবিশ্বাস্য যেন লাগিলেও এয়াই সত্য মাজনী, এয়াই সত্য। তাৰ এইটো এটা বিজনেছ হয়। সি তোমাৰ নিচিনা আন ছোৱালীবিলাকৰ লগতো প্ৰেম কৰে। প্ৰেম কৰি যেতিয়া বিয়াৰ প্ৰস্তাৱ দিবলৈ যায়, তেতিয়া সি টকাৰ ডিমাণ্ড কৰে। দেউতা, তুমি বিয়াৰ আয়োজন কৰা, মই বিয়াত বহিবলৈ ৰাজি আছো। ইমান সোনকালে উঠিলি নে তই? শুনিব পাইছো কালি বোলে তই ৰাতি আকৌ দেৰিকৈ আহিছ। হয়, বহুত বিজনেছ ওলাইছে, কব নোৱাৰিছো কি বা হৈছে। চাব অলপ বাৰু, কচোন
তোর এইবোৰ বিজনেসৰ লস আজি কিবা কালি কিবা এইবোৰ কিয় আৰম্ভণি হৈছে তই জানিব পাৰিছনে? নাই নাজানো কিয় হৈছে। যেতিয়াৰ পৰাই তই বোৱাৰী এইখন ঘৰত সোমাই লৈছ নহয় তেতিয়াই পৰাই এই অমংগলৰ সৃষ্টি হৈছে। তই বোৱাৰীৰ কি কৰ ক সোনকালে, নহলে কিন্তু ইয়াতকৈ তই আৰু বেয়া দিন দেখিবি। দাদা বানি আজি পৰীক বিয়া কৰোৱা দিন ধৰি কিবা জানো ভাল হৈছে আমাৰ ঘৰখনৰ, একোৱে ভাল হোৱা নাই। ভাল হব যিহে গুলক্ষণী বৌ এজনী বালো কিবা এটা বস্তু খুজিলে কব, বেলেগৰ বস্তু ৰব নালাগে নহয়। ঠিক কৈছা ভণ্টি, কি যে কৰিলো নহয় মই, সকলোবোৰ বৰবাদ হৈ গল। দাদা তই নহলে তাইক ডিভৰ্চ দি দে। কিহৰ বাবে মই এনেকৈ আছো, কিহৰ বাবে আজি মোৰ এই অৱস্থা? নাই নাই মই এনেকে নাথাকো, গুচি যাম কৰবালৈ কোনেও বিচাৰি নোপোৱা ঠাইত। তোমালোকৰ কথা আমি শুনি আছিলো। বৌ আমি নজনাতে তোমাক বহুত অন্যায় কৰিলো, পাৰা যদি আমাক ক্ষমা কৰি দিবা। উলক্ষণীয়া বুলি ভাবি বহুত অত্যাচাৰ কৰিছো, প্লিজ বৌ আমাক ক্ষমা কৰি দিবা। পৰি মোক ক্ষমা কৰি দিবা, তোমালোকৰ প্ৰেম সদায় অদম্য হৈ ৰওক।